ইমান তো বিশ্বাস হল মই ভৰিটো আপোনাৰ দৰে কিন্তু কমু বাচ্চাটো মোৰ ভোগত আনি দিয়ক মোৰ বাচ্চাটো কালি মোক আনি দিয়ক কত আছে মোৰ বাচ্চাটো গুৱাহাটী আৰক্ষীয়ে শুনক এগৰাকী মাতৃৰ হিয়া ভগা কান্দোন মোৰ বাচ্চাটো কাহিলৈ গৈছে আঠদিন উকলি গ'ল পুলিচে কয় একো খবৰেই পোৱা নাই কালি ছাৰক সুধিছোঁ কৈছে আমি চেষ্টা কৰি আছোঁ কোনো এতিয়া কোনো এটা খবৰটো এতিয়ালৈকে অহা নাই আজি আঠদিন হ'ব এক প্ৰকাৰে মালিগাঁও আৰক্ষীৰ আত্মসমৰ্পণ এই সুন্দৰ কণমানিগৰাকীৰ নাম আছিফা খাতুন দিনৰ পোহৰতেই ঘৰৰ পদূলিৰ পৰাই হঠাৎ নিৰুদ্দেশ হৈ পৰিছিল আজিৰে পৰা আঠদিন পূৰ্বে পৰিয়ালৰ লোকে এক প্ৰকাৰৰ বিচাৰি হাইৰাং কোনে নিলে তেওঁলোকৰ চাৰি বছৰীয়া কন্যা সন্তানটিক মইতো আজি আঠদিন হৈছে আগে শনিবাৰে আগত শনিবাৰে মানে মোৰ বাচ্চাটো ই হৈছে আজি আজি হৈ গ'ল আঠদিন এতিয়ালৈকে মানে ইমান থানা চানাত চবত কেছ কৰিছোঁ আৰু নিউজ লেপ চব লেপ চব টিভি চিভিত উঠাইছোঁ এতিয়ালৈকে মানে মোৰ বাচ্চাটো পোৱা নাই মানে এতিয়া ছাৰক কেনেকৈ কেনেকৈ হেৰাইছিলে আপোনাৰ বাচ্চা এই আগতটোত মই ঘৰত আছিলোঁ বাচ্চাৰ বাল্টিংটো থোৱাতে মোৰ বাচ্চাটো কৈছে মা মোক ভাত খাম মই কৈছোঁ ঠিক আছে কাপোৰটো মই বাল্টিংটো থৈ ঘৰত ভিতৰত পানীৰ বাচ্চাটোক মই 10 মিনিট বাকী আছিল 3টা বজাতে মই যেতিয়া বাহিৰত আহিছোঁ মোৰ আপিটো নাছিলে খুজিছোঁ বহুত মানুহৰ পৰা সুধিলোঁ মোৰ বাচ্চাটোক মানে দেখা নাই কোনো খোজাৰ পিছত থানাত গৈছোঁ কেছ এইটোৰ নাম চামটো দিছোঁ ছাৰে ৰাতিপুৱা ফোন কৰিছিলোঁ এতিয়া আঠদিন হৈছে মানে ছাৰে কৈ আছে এতিয়ালৈকে মোৰ মানে কোনো এটা খবৰ পোৱা নাই আৰু মই কৈছোঁ ছাৰ আজি আঠদিন যে হ'ল ইমান পুলিচ ফ'ৰ্চ আহিছে ইমান মানে চব বস্তু হ'ল এতিয়ালৈকে মানে এটা খবৰো মোৰ বাচ্চাৰ পোৱা নাই তো মই মোৰ কোৱা মতলব এইটো আছে আজি ইমান যদি পুলিচ চালা হয় মোৰ বাচ্চাটো আজি এতিয়াতো পাবা লাগে মোক এই পৰ্যন্ত মালিগাঁও আৰক্ষীয়ে কোনো সুংসূত্ৰই উলিয়াব পৰা নাই আছিফাৰ অসহায় পিতৃ মাতৃৰ ইয়া হিয়া ভগা কান্দোন টাইমেটৰ কেমেৰাৰ সন্মুখত এয়া আছিফাৰ পিতৃ মাতৃ আৰু আইতাক বাৰে বাৰে কিমান গুৱাহাটী আৰক্ষীৰ ওপৰত প্ৰশ্ন তুলিব এই পৰ্যন্ত বিচাৰি উলিয়াব নোৱাৰাটো কাৰ ভুল এই প্ৰশ্ন গুৱাহাটী আৰক্ষীয়ে নিজেই ভাবক অপৰাধৰ নম্যভূমিলৈ পৰিণত হৈছে গুৱাহাটী মহানগৰী প্ৰতিদিনে কেৱল হত্যা অপহৰণ লুণ্ঠন আদিৰ খবৰে বিয়পি পৰিছে আৰু এবাৰ মালিগাঁৱত সংঘটিত হৈছে এক অপহৰণ কাণ্ডৰ ঘটনা 4 বছৰীয়া এগৰাকী কণমানিক পদূলিৰ পৰাই অপহৰণ কাণ্ডৰ ঘটনা সংঘটিত হয় আৰু 8 দিন উকলি যোৱাৰ পিছতো আজিলৈকে কোনোধৰণৰ সুংসূত্ৰ বিচাৰি পোৱা নাই 4 বছৰীয়া কণমানিটিৰ আৰু এতিয়া উপায়হীন পিতৃ মাতৃয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিচাৰিছে সহায় হিমন্ত বিশ্ব শৰ্মাক মই ছাৰক মই ইয়েই কওঁ যে মোৰ আপিটোক মই বাচ্চাটো আনি দিওঁ মোৰ বাচ্চাটোক কাই লৈ গৈছে মোৰ বাচ্চাটোক আপুনি ঢুনি দিয়ক পুলিচো পাব্লিক খুজি কিনে পোৱা নাই আপোনাৰ আপোনাৰ মই ওচৰত হাত জুৰিছোঁ মোৰ বাচ্চাটোক কালি আনি দিয়ক কি মোৰ বাচ্চা যে 8 দিন হৈ গৈছে পুলিচে কৈ আছে মই এতিয়ালৈকে এটা খবৰ পোৱা নাই মই হেমন্ত বিশ্ব শৰ্মা ছাৰক মই হাতটো জুৰি কিনে কৈ আছোঁ মোৰ বাচ্চাক আপুনি আনি দিয়ক ভিডিঅ' জাৰ্ণেলিষ্ট নিতুলৰ সহযোগত গুৱাহাটীৰ পৰা নেৰা বৰা ৰিপৰ্ট টাইম 8